খাব পাৰিবনে আপুনি? আমি দেখুৱা প্ৰত্যেকখন ছবিত থকা খাদ্যখিনি খাব পাৰিবনে আপুনি? আপুনি হয়তো এতিয়া কমেণ্টত আমাক গালি দিবলৈ ইতিমধ্যে টাইপ কৰিবলৈ লৈছে। দিব বাৰু কমেণ্টটো। তাৰে আগতে কৈ দিওঁ, এই যে খাদ্যখিনি দেখিলে, এই খাদ্যখিনি ইয়াতকৈও বিভৎস ৰূপত প্ৰতিদিনে তিনি চাৰি সাজকৈ খাব লগা হৈছে এখন দেশৰ লক্ষাধিক লোকে। মুৰ্গীৰ ঠেং, ব্ৰেকফাষ্ট, লাঞ্চ, ডিনাৰ, কেৱল মুৰ্গীৰ ঠেং। কিন্তু এওঁলোকৰ হাতত নাই বিকল্প। এওঁলোক ইজিপ্ত দেশৰ বাসিন্দা আৰু মুৰ্গীৰ ঠেং খাবলগীয়া পৰিস্থিতি মানেই ইজিপ্তত চৰম দুৰ্ভিক্ষ বুলি কয় গৱেষকে। কাৰণ বহুত। ইজিপ্ত চৰকাৰে ইটো পৰিকল্পনাৰ টকা সিটো পৰিকল্পনাত লগাইছে। গুৰুত্ব দিব লাগে আন্তঃগাঁথনিত, গুৰুত্ব দিছে ধৰ্মীয় প্ৰতিষ্ঠানৰ মেৰামতিত। এইবুলি আমি নাই কোৱা, ইজিপ্তৰ নাগৰিকে কৈছে। পৰিকল্পনা এতিয়াও চলিয়ে আছে। আৰু অধিক হ'ব ইজিপ্তত মছজিদৰ সংখ্যা। নতুন মছজিদৰ নিৰ্মাণ আৰম্ভ হ'ব। ইতিমধ্যে 190 আৰব পাউণ্ডৰ ব্যয় বহন কৰিছে ইজিপ্ত চৰকাৰে। সেয়ে ইজিপ্তে পাকিস্তানৰ দুৰ্ভিক্ষকো চেৰ পেলাই যাব ধৰিছে। পাকিস্তানক অন্ততঃ খাবলৈ, পিন্ধিবলৈ চাউল, দাইল, শাক পাচলি আছে। ইজিপ্তত আছে মুৰ্গীৰ ঠেং, সাজে প্ৰতি মুৰ্গীৰ ঠেং। ইণ্টাৰনেশ্যনেল ডেস্ক, টাইম 8।